নমস্কার, এই মুহূর্তত আহি পৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 25 এপ্ৰিল ৰবিবাৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে। এনেকুৱা খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰক। দিল্লীত এসপ্তাহতে বৃদ্ধি লকডাউন। দেশৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বৃদ্ধি হৈছে কোভিডৰ সংক্ৰমণ। দিল্লীতো কোভিডৰ সংক্ৰমণ বৃদ্ধি হৈছে। কোভিডৰ সংক্ৰমণ ৰোধৰ বাবে দিল্লী চৰকাৰে লকডাউন এসপ্তাহলৈ বৃদ্ধি কৰে। ৰাজ্যখনৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে এই কথা এক সংবাদমেলযোগে প্ৰকাশ কৰে। দিল্লীত 3 মে সোমবাৰ পৰ্যন্ত লকডাউন অব্যাহত থাকিব। 3 মে 5 বজালৈ বৃদ্ধি কৰা হৈছে লকডাউন। ইফালে ৰাজ্যখনত পজিটিভৰ হাৰ 37.37%। ৰাজ্যখনত পজিটিভৰ হাৰ বৃদ্ধি হোৱাৰ বাবে লকডাউন অব্যাহত ৰখাৰ সিদ্ধান্ত লোৱা হৈছে। তৃতীয় পৰ্যায়ৰ কোভিড ভেকচিনৰ বাবে 28 এপ্ৰিলৰ পৰা পঞ্জীয়ন। দেশত কাল কৰোণাৰ সংহাৰ চলি থকাৰ মাজতে দেশত চলি আছে প্ৰতিষেধক প্ৰদানৰ অভিযান। তাৰ মাজতে যোৱা 19 এপ্ৰিলত ভাৰত চৰকাৰে ঘোষণা কৰা মতে অহা 1 মেৰ পৰা আৰম্ভ হ'ব তৃতীয় পৰ্যায়ৰ প্ৰতিষেধক প্ৰদান অভিযান। অহা 1 মেৰ পৰা আৰম্ভ হ'বলগীয়া তৃতীয় পৰ্যায়ৰ প্ৰতিষেধক প্ৰদান অভিযানত 18 বছৰৰ ঊৰ্ধৰ সকলোৱে গ্ৰহণ কৰিব পাৰিব প্ৰতিষেধক। কিন্তু প্ৰতিষেধক গ্ৰহণৰ পূৰ্বে সকলোৱে পঞ্জীয়ন কৰিব লাগিব। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে টুইটযোগে ঘোষণা কৰা মতে 28 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব পঞ্জীয়ন প্ৰক্ৰিয়া। coin.gov.inত গৈ পঞ্জীয়ন কৰিব পাৰিব বুলি প্ৰকাশ কৰা হৈছে। ইফালে শনিবাৰে স্বাস্থ্য মন্ত্ৰালয়ে জাৰি কৰা তথ্য অনুসৰি যোৱা 16 জানুৱাৰীৰ পৰা আৰম্ভ হোৱা প্ৰতিষেধক প্ৰদান কাৰ্যসূচীৰ জৰিয়তে এতিয়ালৈ দেশত 13,83,79,832 প্ৰতিষেধকৰ পালি প্ৰদান কৰা হৈছে। 18-45 বছৰৰ লোকক ভেকচিন প্ৰদানৰ বাবে 28 এপ্ৰিলত এপ মুকলি কৰিব কেন্দ্ৰীয় চৰকাৰে। কেন্দ্ৰীয় চৰকাৰে অহা 1 মেৰ পৰা 18 বছৰৰ পৰা 45 বছৰ বয়সৰ লোকক কোভিড ভেকচিন প্ৰদানৰ যি ঘোষণা কৰিছে তাৰ বাবে নাম পঞ্জীয়নৰ এপ অহা 28 এপ্ৰিলত মুকলি কৰিব। শনিবাৰে গুৱাহাটীত সংবাদ মাধ্যমৰ আগত ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা প্ৰকাশ কৰে। মন্ত্ৰী ডক্টৰ শৰ্মাই কয় যে এই সম্পৰ্কত ভাৰত চৰকাৰে নিৰ্দেশনা দিব। তাৰ পিছত সেই এপত ভেকচিন লোৱাৰ বাবে নাম পঞ্জীয়নৰ পিছত ভাৰত চৰকাৰে কোন ৰাজ্যক কিমান ভেকচিন আবণ্টন দিব পঞ্জীয়নৰ সংখ্যা অনুসৰি স্থিৰ কৰিব। তাৰ পিছতে ৰাজ্য চৰকাৰসমূহে ভেকচিন ক্ৰয় কৰিব পাৰিব। অসম চৰকাৰৰ স্বাস্থ্য বিভাগে ইতিমধ্যে ছিৰাম ইনষ্টিটিউট আৰু ভাৰত বায়'টেকৰ পৰা 2 কোটি ভেকচিন ক্ৰয়ৰ বাবে অৰ্ডাৰ দিছে। মন্ত্ৰী ডক্টৰ শৰ্মাই ভাৰত চৰকাৰে কিমান সংখ্যক ভেকচিন ক্ৰয়ৰ বাবে ৰাজ্য চৰকাৰক অনুমোদন দিয়ে তাৰ ওপৰতে ক'ব পৰা যাব। অসমত 18-45 বয়সৰ কিমান সংখ্যক লোকে ভেকচিন লাভ কৰিব তদুপৰি অহা 1 মেৰ পৰা ভেকচিন প্ৰদান প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ তেওঁ আশা কৰা নাই বুলি মন্তব্য কৰে। আনহাতে চৰকাৰে এতিয়াৰ পৰা কোভিড ভেকচিন ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ক নিদিয়ে বুলি জানিবলৈ দি কয় যে ব্যক্তিগত খণ্ডৰ হস্পিটেলে এতিয়াৰ পৰা ভাৰত চৰকাৰৰ পৰা পোনে পোনে ভেকচিন ক্ৰয় কৰিব লাগিব। তাৰ বাবে তেওঁলোকক প্ৰতিটো ভেকচিনৰ মূল্য 600 টকা নিৰ্ধাৰণ কৰি দিছে। চৰকাৰী হস্পিটেলৰ প্ৰতিটো ভেকচিন 400 টকা দৰত ক্ৰয় কৰি সম্পূৰ্ণ বিনামূলীয়াকৈ প্ৰদান কৰিব। অৱশ্যে ইতিমধ্যে যিসকল লোকক প্ৰাইভেট হস্পিটেলত প্ৰথম ড'জ ভেকচিন দিছে সেইসকলক দ্বিতীয় ড'জ ভেকচিনো প্ৰাইভেট হস্পিটেলত দিয়াৰ ব্যৱস্থা কৰিব। ছোনিয়া গান্ধীৰ বৰঙণি। সাংসদ পুঁজিৰ 1,70,00,000 টকা কোভিড-19 যুঁজত বৰঙণি। কংগ্ৰেছৰ অন্তৱৰ্তীকালীন সভানেত্ৰী ছোনিয়া গান্ধীয়ে তেওঁৰ ৰায়বেৰেলি লোকসভা সমষ্টিৰ সাংসদ পুঁজিৰ 1,70,00,000 টকা কোভিড-19 যুঁজৰ বাবে বৰঙণি আগবঢ়াইছে। সাংসদ ছোনিয়া গান্ধীয়ে এই ধনখিনি ৰায়বেৰেলি জিলা দণ্ডাধীশক কোভিড-19 যুঁজত ব্যৱহাৰ কৰিবলৈ আহ্বান জনাইছে। উল্লেখযোগ্য যে সাংসদগৰাকীয়ে তেওঁৰ এই ধনখিনি কোভিড-19 সম্পৰ্কীয় সামগ্ৰী ক্ৰয়ত ব্যৱহাৰ কৰিবলৈ বিশেষভাৱে অনুৰোধ জনাইছে। জয়পুৰ গল্ডেন হস্পিটেলত অক্সিজেন নাপায় 25 গৰাকী ৰোগীৰ মৃত্যু। কোভিড-19 সৃষ্ট পৰিস্থিতি দেশৰ হস্পিটালে অক্সিজেনৰ প্ৰচণ্ড নাটনি অব্যাহত আছে। কোভিড-19ৰ দ্বিতীয় জোৱাৰৰ সংক্ৰমণৰ তীব্ৰতাই প্ৰতিদিনে আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাত হস্পিটেলত কোভিড ৰোগীৰ বাবে বিচনাৰ অভাৱ ঘটিছে। ইয়াৰ বাবে হস্পিটালে সংকটজনক কোভিড ৰোগীক চিকিৎসাৰ বাবে অতি প্ৰয়োজনীয় তথা জীৱনদায়িনী অক্সিজেনৰ নাটনি চলিছে। কেন্দ্ৰীয় চৰকাৰে এই নাটনি সমস্যা সমাধানৰ বাবে পদক্ষেপ গ্ৰহণ কৰিলেও কাৰ্যত ফলপ্ৰসূ হোৱা নাই। যোৱাকালি দিল্লীকে ধৰি কেইবাটাও অঞ্চলৰ হস্পিটেলত অক্সিজেনৰ অভাৱত কেইবাজনো লোকৰ প্ৰাণহানি হোৱাৰ পিছত শনিবাৰে পুনৰ অনুৰূপ পকাবহ ঘটনা সংঘটিত হৈছে। ৰাজধানী দিল্লী জয়পুৰ গল্ডেন হস্পিটেলত যোৱা 24 ঘণ্টাত অক্সিজেনৰ নাটনিৰ বাবে উশাহ বন্ধ হৈ 25 জন কোভিড ৰোগীৰ মৃত্যু ঘটিছে। গল্ডেন হস্পিটেল কৰ্তৃপক্ষই দিল্লী উচ্চ ন্যায়ালয়ক অক্সিজেনৰ অভাৱত ICUত 25 গৰাকীৰ ৰোগীৰ মৃত্যু হোৱা বুলি জনাইছে। ইপিনে পাঞ্জাৱৰ অমৃতসৰ হস্পিটেলত অক্সিজেনৰ নাটনিৰ বাবে 6 জন কোভিড ৰোগীৰ মৃত্যু ঘটিছে। অমৃতসৰৰ ব্যক্তিগত হস্পিটেলত অক্সিজেনৰ নাটনিৰ বাবে 6 জন কোভিড ৰোগীৰ মৃত্যু ঘটা বুলি হস্পিটেল কৰ্তৃপক্ষই প্ৰকাশ কৰিছে। প্ৰাণ হেৰুওৱা এই 6জন ৰোগীৰ ভিতৰত 2গৰাকী মহিলাও আছে। ইপিনে দিল্লীৰ চৰ্দাৰ পেটেল হস্পিটেলতো অক্সিজেনৰ অভাৱত 2জন ৰোগীৰ
মৃত্যু হৈছে। দেশজুৰি অক্সিজেনৰ তীব্ৰ নাটনি আৰু অক্সিজেন যোগানক লৈ শুনানি গ্ৰহণ কৰি দিল্লী উচ্চ ন্যায়ালয়ে কোভিড-19ৰ দ্বিতীয় জোৱাৰক চুনামি বুলি কয়। IIT কানপুৰৰ এক অধ্যয়নৰ প্ৰসংগ উল্লেখ কৰি উচ্চ ন্যায়ালয়ৰ বিচাৰপীঠে কয় যে মে মাহৰ মাজভাগত কোভিডৰ জোৱাৰ শীৰ্ষত উঠিব। আমি ইয়াক জোৱাৰ বুলি ক'লেও ই আচলতে চুনামিহে। শুনানি গ্ৰহণ কৰি ন্যায়ালয়ে এই কথা নিৰীক্ষণ কৰা বুলি কয় যে যিয়ে অক্সিজেন যোগানৰ চলাচলত বাধা প্ৰদান কৰে তেনেলোকক আদালতে ফাঁচিকাঠত ওলমাব। শ্ৰীৰামপুৰৰ পৰিৱৰ্তে গন্তব্য স্থানৰ পাৰ্কিঙতে হ'ব ট্ৰাক চালকৰ কোভিড টেষ্ট। ঔষধ খাদ্যৰ নাটনি হোৱাৰ আশংকাতে চৰকাৰৰ এই পদক্ষেপ। স্থলপথেৰে বৈৰাজ্যৰ পৰা অহা লোকসকলক অসম পশ্চিমবংগ সীমান্ত শ্ৰীৰামপুৰতে কালিৰ পৰা কোভিড টেষ্টৰ ব্যৱস্থা কৰিছে যদিও ট্ৰাক চালকসকলক উক্ত স্থানত কোভিড টেষ্ট কৰা হোৱা নাই। ফলত দেশৰ বিভিন্ন প্ৰান্তৰ পৰা অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ৰাজ্যলৈ অহা ট্ৰাকসমূহ বিনা বাধাই শ্ৰীৰামপুৰ সীমান্ত অতিক্ৰম কৰিবলৈ সক্ষম হৈছে। এই সম্পৰ্কত গুৱাহাটীত সংবাদ মাধ্যমৰ আগত স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কয় যে বৈৰাজ্যৰ পৰা অহা ট্ৰাক চালকসকলৰ কোভিড টেষ্ট শ্ৰীৰামপুৰৰ পৰিৱৰ্তে গন্তব্য স্থানৰ পাৰ্কিঙত কৰাৰ ব্যৱস্থা কৰিছে। মূলত শ্ৰীৰামপুৰত ট্ৰাক চালকসকলৰ কোভিড টেষ্ট কৰিলে যদিহে কাৰোবাৰ পজিটিভ ওলায় তেনেহ'লে ঔষধকে ধৰি খাদ্য সামগ্ৰী কঢ়িয়াই অনা ট্ৰাকসমূহ সেই স্থানতে আবদ্ধ হৈ পৰিব। ফলত ৰাজ্যখনত ঔষধ খাদ্য সামগ্ৰীৰ গভীৰ সংকটে দেখা দিব। সেয়েহে চৰকাৰে শ্ৰীৰামপুৰৰ পৰিৱৰ্তে গন্তব্য স্থানৰ পাৰ্কিঙত ট্ৰাকসমূহ উপস্থিত হোৱাৰ লগে লগে সেই স্থানতে ট্ৰাক চালকসকলৰ কোভিড টেষ্টৰ ব্যৱস্থা গ্ৰহণ কৰিছে। ঔষধকে ধৰি খাদ্য সামগ্ৰীৰ সংকটে যাতে দেখা নিদিয়ে তাৰ বাবে চৰকাৰে এই পদক্ষেপ গ্ৰহণ কৰিছে। 2-3 মে'লৈ কোভিড পৰিস্থিতিক লৈ অসমত নহয় কোনো অসুবিধা। সমগ্ৰ দেশৰ লগতে অসমতো ক্ৰমবৰ্ধমান কোভিড সংক্ৰমণক লৈ জনসাধাৰণ সন্ত্ৰস্ত হৈ পৰাৰ সময়তে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই অহা 2-3 মে' পৰ্যন্ত অসমত কোভিড পৰিস্থিতি নিয়ন্ত্ৰণত কোনো অসুবিধা নহয় বুলি মন্তব্য কৰে। শনিবাৰে গুৱাহাটীত সংবাদ মাধ্যমৰ আগত মন্ত্ৰী ডঃ শৰ্মাই ৰাজ্যবাসীক আশ্বস্ত কৰি কয় যে কোভিড ভেকচিনৰ যাতে নাটনি নহয় তাৰ বাবে অসম চৰকাৰে ভাৰত চৰকাৰৰ পৰা অতিৰিক্ত কোভিড ভেকচিন বিচাৰিছে। বৰ্তমান ৰাজ্য চৰকাৰৰ হাতত 2,06,000 ভেকচিন আছে। আজি ভাৰত চৰকাৰে 2,00,000 কোভিচিল্ড ভেকচিন পঠিয়াইছে। অহা 26-27 এপ্ৰিলৰ ভিতৰত আৰু 3,00,000 ভেকচিন পোৱাৰ আশা কৰা হৈছে। এই সকলোখিনি মিলি অহা 2 মে'লৈ ভেকচিনৰ কোনো নাটনি নহয়, কাৰণ প্ৰতিদিনে 60,000-70,000 ভেকচিন প্ৰদান কৰিব পাৰি। ৰেমডেচিভিৰ ইঞ্জেকশ্যনৰ ক্ষেত্ৰতো এসপ্তাহৰ বাবে কোনো অসুবিধা নাই বুলি জানিবলৈ দি তেওঁ কয় যে আজি মুম্বাইৰ পৰা 2,000 ৰেমডেচিভিৰ ইঞ্জেকশ্যন গধূলিলৈ আহি পাব। বৰ্তমান স্বাস্থ্য বিভাগৰ হাতত 12-13,000 ৰেমডেচিভিৰ ইঞ্জেকশ্যন মজুত আছে। সেয়েহে এসপ্তাহলৈ ৰেমডেচিভিৰ ইঞ্জেকশ্যনৰো কোনো নাটনি নহয়। অক্সিজেনৰ প্ৰসংগত কয় যে বৰ্তমান সময়ত অসমত স্বাস্থ্য বিভাগে 8টা মিনি অক্সিজেন প্লাণ্ট স্থাপন কৰিছে। তাৰ পৰা নিয়মিত অক্সিজেন উৎপাদন হৈ আছে। তদুপৰি লোক নিৰ্মাণ বিভাগ GMCH আৰু স্বাস্থ্য বিভাগে মিলি 10-15টা মিনি অক্সিজেন প্লাণ্ট কৰিব বিচাৰিছে। অহা দুদিনৰ ভিতৰত এই প্লাণ্টৰ অগ্ৰগতিৰ বিষয়ে জনাব পৰা যাব। এই প্ৰসংগতে তেওঁ কয় যে অহা 10 মে'লৈ অক্সিজেনক লৈও ৰাজ্যখনত কোনো নাটনি নহয়। মুঠ উৎপাদিত 550 মেট্ৰিক টন অক্সিজেনৰ বিপৰীতে প্ৰতিদিনে 30-28 মেট্ৰিক টন অক্সিজেনৰে খৰচ হৈছে। সেইদৰে এসপ্তাহলৈ ৰাজ্যখনত কোভিড ৰোগীৰ বাবেও বিচনাৰ কোনো অভাৱ নাই বুলি জানিবলৈ তেওঁ কয় যে কাইলৈৰ পৰা সৰু সজ্জাত 400 আৰু কাহিকুচিত 250খন বিচনা মুকলি হ'ব। সেই অনুসৰি কাইলৈৰ পৰা অতিৰিক্ত 650খন বিচনা লাভ কৰিব পৰা যাব। তদুপৰি প্ৰতিদিনে যথেষ্ট সংখ্যক বিচনাও খালী হৈ আছে। আনকি ICU বিচনাৰো অভাৱ হোৱা নাই। নিশা 12 বজাত অহা ৰোগীকো ICUৰ বিচনাত ৰাখিব পৰা গৈছে। সেয়েহে অহা 2-3 মে'লৈ বিচনাক লৈ কোনো অসুবিধা নহ'ব বুলি আশা প্ৰকাশ কৰি মন্ত্ৰী ডক্টৰ শৰ্মাই কয় যে এসপ্তাহৰ পিছত নতুন বিচনাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হ'ব। ইপিনে প্ৰত্যেকজন কোভিড ৰোগীক প্ৰতিদিনে পুৱাৰ আহাৰ, দুপৰীয়াৰ খাদ্য, বিয়লি চাহ, নিশাৰ খাদ্য আৰু 1 লিটাৰ পানী যোগানৰ বাবে 300 টকাকৈ ধাৰ্য কৰাৰ বিষয়ে উল্লেখ কৰি তেওঁ কয় যে জিলা উপায়ুক্তসকলক এই পুঁজি যোগান ধৰা হ'ব। তদুপৰি প্ৰতিটো কোভিড কেয়াৰ চেণ্টাৰৰ সন্মুখত থকা কেণ্টিনৰ পৰা ৰোগীসকলে নিজ ইচ্ছা অনুসৰি খাদ্যবস্তু ক্ৰয় কৰিব পাৰিব। চিকিৎসাকৰ্মীসকলক সেই 300 টকা পোনপটীয়াকৈ দিয়া হ'ব যাতে তেওঁলোকে ইচ্ছা কৰিলে বাহিৰত খাদ্য গ্ৰহণ কৰিব পাৰে। আনহাতে বৈৰাজ্যৰ পৰা অহা লোকসকলে যাতে কঠোৰভাৱে হোম কোৱাৰেণ্টাইনৰ নীতি পালন কৰে তাৰ প্ৰতি লক্ষ্য ৰাখি স্বাস্থ্য বিভাগে গাঁৱে গাঁৱে কমিটি গঠনৰ ব্যৱস্থা কৰিছে। গাঁওবুঢ়া, পঞ্চায়ত প্ৰতিনিধি, যুৱ সংঘৰ প্ৰতিনিধিক লৈ এই কমিটি গঠন হ'ব। জিলা উপায়ুক্তই 3 দিনৰ ভিতৰত সেই কমিটি গঠন কৰি দিব আৰু উক্ত কমিটিয়ে 7 দিন হোম কোৱাৰেণ্টাইনত থকাসকলক কঠোৰভাৱে পৰ্যবেক্ষণ কৰিব। এই সম্পৰ্কত তেওঁ কয় যে বৈৰাজ্যৰ পৰা অহা লোকসকলক স্বাস্থ্য বিভাগে হাতত ষ্টাম্প মাৰি হোম কোৱাৰেণ্টাইনত পঠিয়ায়। যদিও বহুতেই হাত
দীঘলচলা পিন্ধি সেই ষ্টাম্প লুকুৱাই ফুৰি ফুৰে। সেয়ে গাঁৱে গাঁৱে ফ্লেটে ফ্লেটে নিৰীক্ষণ কমিটি গঠনৰ সিদ্ধান্ত লৈছে। এই সম্পৰ্কত শনিবাৰে স্বাস্থ্য বিভাগে খাদ্যৰ বাবদ 300 টকা প্ৰদান আৰু হোম কোৱাৰেণ্টাইনত নিৰীক্ষণৰ বাবে কমিটি গঠনৰ বিষয়ে সুকীয়া সুকীয়া SOP প্ৰকাশ কৰিছে। দেশত কোভিডৰ দ্বিতীয় জোৱাৰৰ নিয়ন্ত্ৰণহীন সংক্ৰমণ, মাত্ৰ 3টা দিনতে আক্ৰান্ত 2 লাখ। অতি বিপদজনক আৰু ভয়াবহ হৈছে দেশৰ কোভিড পৰিস্থিতি। কোভিড-19 ইমানেই তীব্ৰতাৰে সংক্ৰমিত হৈছে যে দেশজুৰি আক্ৰান্তৰ সংখ্যা বিগত 3 দিন ধৰি 3 লক্ষাধিক হৈছে। যোৱা 24 ঘণ্টাত 3,46,000 লোক আক্ৰান্ত হোৱা 3 দিনতে প্ৰায় 10 লাখ লোকক ঘাতক কোভিড-19 আক্ৰান্ত হৈছে। যোৱা 21 এপ্ৰিলত বিশ্বৰ প্ৰথম দেশ হিচাপে ভাৰতত 3 লক্ষাধিক লোক আক্ৰান্ত হোৱাৰ পিছত 22 এপ্ৰিলত আক্ৰান্তৰ সংখ্যা বৃদ্ধি হৈ 3,37,000 বৃদ্ধি পায়। যোৱা 24 ঘণ্টাত অৰ্থাৎ 23 এপ্ৰিলত ইয়াৰ সংখ্যা বৃদ্ধি হৈ এদিনৰ পুনৰ অনাকাংক্ষিকভাৱে 3,46,786 জন আক্ৰান্ত হয়। এপ্ৰিল মাহত আক্ৰান্তৰ সংখ্যা প্ৰায় 40 লাখ হোৱাত দেশজুৰি আক্ৰান্তৰ সংখ্যা 1,66,00,000 ঘটি গৈছে। ইপিনে যোৱা 24 ঘণ্টাত 2,624 জন লোকৰ প্ৰাণহানি ঘটাৰ মৃতকৰ সংখ্যা 8,96,400 জনলৈ বৃদ্ধি পাইছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি বৰ্তমান দেশত 25,53,940 কোভিড ৰোগী চিকিৎসাধীন হৈ আছে। চলিত বৰ্ষৰ কৰোণা মহামাৰীৰ সৰ্বাধিক ক্ষতিৰ সন্মুখীন হৈছে মহাৰাষ্ট্ৰ। বিগত বৰ্ষটোৰ মহাৰাষ্ট্ৰৰ সৰ্বাধিক আক্ৰান্ত হোৱাৰ লগতে সৰ্বাধিক কোভিড ৰোগীৰ মৃত্যু ঘটিছে। মহাৰাষ্ট্ৰত কোভিড-19 সৃষ্ট পৰিৱেশ ইমানেই ভয়াৱহ যে হস্পিতালে মৃত্যুৰ কিৰিলি। চিকিৎসালয়ত কোভিড ৰোগীৰ বাবে স্থানৰ অভাৱ, এনে এক পৰিস্থিতিও দেখা গৈছে যে চিকিৎসালয়ৰ চৌহদৰ লগতে বাহিৰতো ৰোগী পৰি আছে। যোৱা 24 ঘণ্টাত ৰাজ্যখনত আক্ৰান্ত হৈছে 64,837 জন, মৃত্যু ঘটিছে 673 জনৰ। ইপিনে দেশৰ ৰাজধানী দিল্লীতো ঘাতক কোভিডে সংহাৰী ৰূপ লৈছে। যোৱা 24 ঘণ্টাত 24,331 জন লোক আক্ৰান্ত হোৱাৰ বিপৰীতে 348 জন প্ৰাণ হেৰুৱাইছে। উত্তৰ প্ৰদেশত যোৱা 24 ঘণ্টাত আক্ৰান্ত হৈছে 36,605 জন, কেৰালাত 28,447 জন, কৰ্ণাটকত 26,962 জন। মন কৰিবলগীয়া এই যে 5খন ৰাজ্যত সম্প্ৰতি দেশত আক্ৰান্তৰ ভিতৰত 52.82% ৰোগী আছে। মহাৰাষ্ট্ৰত অকলে মুঠ আক্ৰান্তৰ ভিতৰত 19.27%। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য, ৰাজ্যবাসীক ৰক্ষা কৰিবলৈ অধিক সতৰ্কতা দায়বদ্ধতাৰে আগবাঢ়িব লাগিব। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে শনিবাৰে সাম্প্ৰতিক কোভিড-19 সৃষ্টি কৰা পৰিস্থিতি সন্দৰ্ভত ৰাজ্যিক বিজেপিৰ কৰ্মকৰ্তাসকলৰ লগত ভিডিঅ' কনফাৰেন্সযোগে বাৰ্তালাপ কৰে। বাৰ্তালাপৰ সময়ত মুখ্যমন্ত্ৰী সোণোৱালে কয় যে বিগত বৰ্ষৰ ভয়াৱহতাৰ পিছত সমগ্ৰ দেশে কোভিড-19 দ্বিতীয়টো জোৱাৰৰ মুখামুখি হ'ব লগা হৈছে। ঠাই বিশেষে এই মাৰাত্মক ভাইৰাছ এইবাৰ পূৰ্বতকৈ অধিক আগ্ৰাসী ৰূপ ধাৰণ কৰিছে। আমাৰ ৰাজ্যখনো ইয়াৰ পৰা সাৰি যোৱা নাই। ৰাজ্যবাসীক এই সংক্ৰমণৰ পৰা ৰক্ষা কৰিবৰ বাবে আমি পূৰ্বতকৈ অধিক সতৰ্কতা আৰু দায়বদ্ধতাৰে আগবাঢ়িব লাগিব বুলি তেওঁ মন্তব্য কৰে। তেওঁ পুনৰ কয় যে ৰাজ্যৰ সৰ্বস্তৰৰ ৰাইজৰ লগতে বিজেপি দলৰ কৰ্মকৰ্তাসকল তথা চৰকাৰৰ যৌথ প্ৰচেষ্টাত বিগত বৰ্ষত আমি সফলতাৰে কৰোণা প্ৰতিহত কৰিবলৈ সক্ষম হৈছিলোঁ আৰু এই ক্ষেত্ৰত দেশৰ ভিতৰতে অন্যতম সফল ৰাজ্য হিচাপে পৰিগণিত হ'বলৈ সক্ষম হৈছিলোঁ। বিজেপিৰ কৰ্মকৰ্তাসকলে প্লাজমা দান, দুখীয়া জনসাধাৰণক সহায় আগবঢ়াই ৰাষ্ট্ৰসেৱাৰ উদাহৰণ দেখুৱাইছিল। এই বেলিও তেনে মানসিকতাৰে কৰোণাৰ বিৰুদ্ধে যুঁজ দিব লাগিব। ৰাষ্ট্ৰৰ কথা চিন্তা কৰি বিজেপি দলৰ কৰ্মকৰ্তাসকলে কাম কৰিব লাগিব। সংক্ৰমণ প্ৰতিৰোধৰ বাবে ৰাজ্য চৰকাৰে জাৰি কৰা SOP বা কোভিড প্ৰট'কল মানি চলাৰ বাবে ৰাজ্যক উৎসাহিত কৰিব লাগিব। মুখ্যমন্ত্ৰী সোণোৱালে কয় যে ৰাইজ সজাগ আৰু সতৰ্ক হৈ থাকিলে এই মহামাৰীয়ে কেতিয়াও ভয়াৱহ ৰূপ পৰিগ্ৰহ কৰিব নোৱাৰে। আমি প্ৰত্যাহ্বান গ্ৰহণ কৰিব লাগিব।